গাইজ, আজি এটা বেলেগ ধৰণৰ ভিডিঅ' আহিছোঁ। তো ভিডিঅ'টো আজি চাওঁ কি বনাওঁ, চাই থাকিব। তো হাই হেল্ল', ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো বেছি ডাঙৰ ভিডিঅ' নহয়, সৰু চটমট অলপ অকণমান ৰেচিপি এটা দেখাম। তো ৰেচিপিটো চাব কি বনাই আছে। তো বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ। প্ৰথমে এইটো কি ৰুটি বেলনা হৈছে ন? প্ৰথমত ৰুটি বেলনা হৈছে, এইটো ময়দা, ময়দা ৰুটি, এইটো ময়দা ৰুটি ন? এবাৰ দিয়া হ'ব, এতিয়াতে দেউতা কেৰাহীটো গৰম হৈছে, দিয়া হ'ল। তো এই আছে আমাৰ ৰান্ধনি, এখেতে আজি ৰেচিপিটো বনাই আছে। তো ভিডিঅ'টো চাই থাকিব নেকি? ভাল লাগিলে ভাল লাগিলে কি কৰিব, লাইক শেয়ার কমেন্ট কৰি দিব, সাবস্ক্রাইব কৰিব। তো চাই লওক তেখেতে কি বনাই। এইটোতো বৰ্তমান ৰুটি আছে ন? বৰ্তমান ৰুটি হৈ আছে বৰ্তমান। এইটো এইটো অলপ কম ভাজিব লাগিব, বেছি ভাজিব নালাগিব, কম ভাজিব লাগিব ন? মানে ৰুটি নিচিনা ভাজিব নালাগে, কম। এবাৰ কণী দিয়া হ'ব। তো ইয়াত কণী দিয়া হ'ল, এইবাৰ দিয়া হ'ব ৰিফাইন তেল। ৰিফাইন তেল দিয়া হ'ল, উলট পুলট কৰিব লাগিব, তেল অকণমান কম হৈছে, তেল দিব লাগিব, বেছি নহয় অকণমান দিব লাগিব। মানে কণীটো এক চাইড হ'ব লাগিব, হৈ গৈছে চব, এইটো কণী হৈ গ'ল। তো ৰাখি লৈ পাৰি প্লেটত। তো এইবাৰ দিয়া হ'ব কি, এইটো কি কি আছে ইয়াত? এইটো সকলোৱে জানে, ইয়াত আছে কি আছে, বিট, গাজৰ, পিঁয়াজ আৰু জলকীয়া, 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 জলকীয়া দিয়া হ'ল, বিট আছে, গাজৰ আছে, জলকীয়া আছে, লগতে আৰু খীৰা আছে, তিঁয়হ, লগতে তিঁয়হ দিয়া আছে। তিঁয়হ আমি খীৰা বুলি কওঁ, এইটো অকণমান চচ দিয়া হ'ব, এইবাৰ হ'ব ৰোল। ৰোল মানে এইটো এগ ৰোল হৈয়ে গ'ল ন? এইটো হ'ল এগ ৰোল। তো এই আছিল এগ ৰোল, যিহেতু এইটোত কাগজ লগাইছে, এটাত কাগজ, দুটাত কাগজ লগোৱা নাই, কাগজ লগোৱাটো দেখাই দিয়ে অলপমান। তো এইটো হ'ল এগ ৰোল। তো আমাৰ এগ ৰোল ৰেডি, এবাৰ আমি খাব লাগিব নেকি, চাই লওঁ খাই কেনেকুৱা টেষ্টি লাগে, তাৰপিছত আপোনাৰ লগত কৈ আছোঁ নেকি। আপোনালোকে পাৰিলে ঘৰতে বনাই চাব। তাৰমানে যোৱাকালি মই চিৰিজত যিটো ভিডিঅ' দিছিলোঁ, চিৰিজত খাইছিলোঁ, ভাল লাগিছিল, কিন্তু সিমান টেষ্ট লগা নাছিল। তো সেইকাৰণে ক'লোঁ আজি অলপমান ঘৰতে বনাই দিওঁ, সেইকাৰণে ঘৰতে বনালোঁ। কেনেকুৱা লাগে সেইটো টেষ্ট হ'ল, সেইটো চোৱা এইবাৰ টেষ্ট, কোনটো টেষ্ট হয় এইবাৰ টেষ্ট কৰি চাব লাগিব। যিহেতু অলপ এবাৰ টেষ্ট কৰি আছোঁ আমি, গিফ্ট দিব লাগিব ন, গিফ্ট দিব লাগিব, দেখা যাওক কি হয়, টেষ্ট চাওঁ কাৰ টেষ্টটো বেছি হয়। তো গাইজ এইটো হ'ল ৰেডি হৈ গ'ল এবাৰ আমাৰ এগ ৰোল। তাহলে ব'লক এবাৰ আমি খাই চাওঁ এগ ৰোলটো। কালারটো চাই খাও খাও লাগিছে নাকি? তো খাই চাও অকণমান, এইটোৱে কেনেকুৱা লাগিছে খাই চাও।
চালটা বহুত ভালো ছে বহুত ভালো তোমার রাঁধুনি এগুলো কিনা খাবার তো হেঁটে যদি খালো কালি কালি যদি খালো তাতকে বহুত ভাল তুমি খাইছো কেনেকুৱা লাগছে বাৰু অকণমান খাইছোৱা অঁ এবাৰ আমাৰ ৰান্ধনি খাইছে চাবক পূৰা একেবাৰে গপ্ত গপ্ত মাৰি দিছে খাই খাই টোপনি আহিছে নেকি তেনেহ'লে ভাল আছিল টোপনি যদি আহিছে এবাৰ আমাৰ জয়শ্ৰী ক'ব জয়শ্ৰী কেনেকুৱা লাগছে খাই বঢ়িয়া লাগছে বুলি ক'ব বঢ়িয়া তুমি তুমি কোৱা আৰু কেনেকুৱা খাই হা মুখত যায় নে এনে কৈছে বঢ়িয়া মিছা কথা কৈছে মায়ে বনাইছে তো সেইকাৰণে ভাল ভাল লাগছে কেনেকুৱা লাগছে সঁচা না চুটি সঁচা তো যিহেতু ভাল লাগিছে তো আপোনালোকে সেনেকুৱা ঘৰত বনাই খাব নিশ্চয় ভাল লাগিব দোকানত কিনাতকৈ নিজে ভাই ঘৰত ট্ৰাই কৰি খাব বহুত ভাল লাগিব বহুত ভাল লাগে আচলতে অৰিজিনেল কথাবোৰ খুব ভাল লাগিছে যিটো যোৱাকালি মই ৰিচিচাৰ মেলাত গৈ খাইছিলোঁ তো নিশ্চয় ভিতৰত দেখা পাইছে আপোনালোকে তো সিমান এটা টেষ্টি লগা নাই কিন্তু এইটো যিটো খালোঁ বহুত টেষ্টি লাগিছে তো সেইখিনি আৰু আজি ভিডিঅ'টো বনালোঁ যিহেতু অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ঘৰত বনোৱা খাদ্য আৰু বাহিৰত খাদ্য পাৰ্থক্য কিমান সেইটোৱে আৰু সেইটো আপোনালোকক বুজালোঁ তে বাহিৰত খোৱাতকৈ ঘৰতে বনাই খাব বহুত টেষ্টি আৰু পইচাও বাচিব তো ঠিক আছে স্বাস্থ্যৰ কাৰণে ভাল ন স্বাস্থ্য ভাল মানে কি ঘৰত খোৱাৰ কাৰণে কি ঘৰৰ বস্তু ঘৰৰ অৰিজিনেল তেল এইটো আৰু ভাজা তেল থাকে কেতিয়াবা কালিৰ বস্তু থাকে দোকানততো ন আৰু ঘৰতটো অৰিজিনেল ঘৰটোতো এতিয়া একদম ফ্ৰেছ তো গাইছ নিশ্চয় গম পালে যিহেতু ঘৰৰ বস্তু অৰিজিনেল ফ্ৰেছ আৰু বাহিৰতো ইমানতো পিয়ন নহয় কাৰণ কেতিয়া তেল কিমান কেতিয়া কি নিয়ম কৰি ঢাকি ৰাখিছে না খোলাই ৰাখিছে বনাইছে তেওঁলোকে তো ঠিক আছে আজিৰ ভিডিঅ'টো এইখিনিয়ে তো আৰু ভাল বহুত মানে কি কি ক'ম আৰু ক'ব ভাবা নাই তো ঠিক আছে ঠিক আছে চেনেলটো নতুন আহিলে ছাবস্ক্রাইব কৰিব ৰাতি নাখাব আৰু চেনেলটো নতুন আহিলে ছাবস্ক্রাইব কৰিব ছাবস্ক্রাইব কৰাৰ বেল আইকনটো অন কৰি দিব কাৰণ নতুন নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকৰ সন্মুখত পাই যাব তো চিলেন টেক কেয়ার বাই বাই দিয়া বাই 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 দিয়া বাই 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 বাই